গৈণ্য স্বাস্থ্য সমাজ ভিত্তিক মেডিকেল কলেজ, এইটো ঢাকা মেডিকেল ইউনিভার্সিটির অধীনত পড়ে। 1989 চনত স্থাপিত হয়েছিল। হু আৰু BMDCৰ দ্বাৰা চিনাক্ত কৰা আছে। কলেজখন আধুনিক আন্তঃগাঁথনিৰে সুসজ্জিত কৰা আছে। 4টা ডাঙৰ একাডেমিক হস্পিটাল আছে। সকলো ক্লাছৰুম ভালদৰে বতাহ চলাচল কৰে আৰু আৰামদায়ক কৰি তোলে। পৃথককৈ ডাইনিং হলৰ ব্যৱস্থা কৰা আছে হোষ্টেলত। ষ্টুডেণ্টসকলক বিভিন্ন পাঠ্যক্ৰমৰ বাহিৰৰ কাৰ্যকলাপত অংশগ্ৰহণ কৰিবলৈ উৎসাহিত কৰা হয়। পৃথক বাসস্থানৰ সুবিধা আছে ল'ৰা আৰু ছোৱালীৰ বাবে। দেশ আৰু বিদেশৰ পৰা মেডিকেল ছায়েন্স কিতাপৰ এটা ভাল সংগ্ৰহ আছে। অধিক জানিবলৈ এস্পায়াৰিং লাইফৰ লগত যোগাযোগ কৰক। ধন্যবাদ।